এটা কথা মই ক'ব বিচাৰোঁ যে দিল্লীখন এখন পৌৰসভা, দিল্লীখন ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে আৰু মই বহুত দিনৰ পৰাই কৈ আহিছোঁ, কাৰণ দিল্লীখন আপুনি গোটেই একেদিনৰ ভিতৰতে 60-70 কিলোমিটাৰ ব্যাসাৰ্ধত দিল্লীখন আছে, তাত ৰেভিনিউ বহুত জেনেৰেট হয়, তাৰপৰা বহুত ৰেভিনিউ পোৱা যায়, আৰু লগতে ইতিমধ্যে কেপিটেল হোৱাৰ কাৰণে দিল্লীখন আগৰ পৰাই বহুত ডেভেলপ হৈ আছে। সেইকাৰণে এতিয়া তাত ৰাস্তা ঘাট বনাবলগীয়া নাই, ইৰোচন প্ৰটেকশ্যন দিবলগা নাই, অন্যান্য ধৰণৰ স্কুল চিস্কুলবিলাক আগৰ পৰাই যথেষ্ট ভাল হৈ আছে। সেইকাৰণে এতিয়া তাতে কিছুমান তেনেকুৱা আদৰ্শমূলক কাম কৰিছে, কিন্তু অসমৰ ভৌগোলিক যিটো ইয়াৰ চাৰিসীমা প্ৰায় 1400-1400 কিলোমিটাৰ ব্যাসাৰ্ধত অসমখন আছে, পাহাৰ, ভৈয়াম, চৰ, চাপৰি, নদী, এই ধৰণে কি ধৰণে আছে আপোনালোকে গোটেই অসমখনৰ ভৌগোলিক চাৰিমাটো জানে। কিন্তু দিল্লীখন মই ক'লোৱেচোন একেদিনা ৰাতিপুৱা যদি আপুনি 4 বজাত ওলায় আপুনি 7 বজালৈকে গোটেই দিল্লীখন, এটা কথা মই ক'ব বিচাৰোঁ যে দিল্লীখন এখন পৌৰসভা, দিল্লীখন ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে আৰু মই বহুত দিনৰ পৰাই কৈ আহিছোঁ, কাৰণ দিল্লীখন আপুনি গোটেই একেদিনৰ ভিতৰতে 60-70 কিলোমিটাৰ ব্যাসাৰ্ধত দিল্লীখন আছে, তাত ৰেভিনিউ বহুত জেনেৰেট হয়, তাৰপৰা বহুত ৰেভিনিউ পোৱা যায়, আৰু লগতে ইতিমধ্যে কেপিটেল হোৱাৰ কাৰণে দিল্লীখন আগৰ পৰাই বহুত ডেভেলপ হৈ আছে। সেইকাৰণে এতিয়া তাত ৰাস্তা ঘাট বনাবলগীয়া নাই, ইৰোচন প্ৰটেকশ্যন দিবলগা নাই, অন্যান্য ধৰণৰ স্কুল চিস্কুলবিলাক আগৰ পৰাই যথেষ্ট ভাল হৈ আছে। সেইকাৰণে এতিয়া তাতে কিছুমান তেনেকুৱা আদৰ্শমূলক কাম কৰিছে, কিন্তু অসমৰ ভৌগোলিক যিটো ইয়াৰ চাৰিসীমা প্ৰায় 1400-1400 কিলোমিটাৰ ব্যাসাৰ্ধত অসমখন আছে, পাহাৰ, ভৈয়াম, চৰ, চাপৰি, নদী, এই ধৰণে কি ধৰণে আছে আপোনালোকে গোটেই অসমখনৰ ভৌগোলিক চাৰিমাটো জানে। কিন্তু দিল্লীখন মই ক'লোৱেচোন একেদিনা ৰাতিপুৱা যদি আপুনি 4 বজাত ওলায় আপুনি 7 বজালৈকে গোটেই দিল্লীখন, এটা কথা মই ক'ব বিচাৰোঁ যে দিল্লীখন এখন পৌৰসভা, দিল্লীখন ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে আৰু মই বহুত দিনৰ পৰাই কৈ আহিছোঁ, কাৰণ দিল্লীখন আপুনি গোটেই একেদিনৰ ভিতৰতে 60-70 কিলোমিটাৰ ব্যাসাৰ্ধত দিল্লীখন আছে, তাত ৰেভিনিউ বহুত জেনেৰেট হয়, তাৰপৰা বহুত ৰেভিনিউ পোৱা যায়, আৰু লগতে ইতিমধ্যে কেপিটেল হোৱাৰ কাৰণে দিল্লীখন আগৰ পৰাই বহুত ডেভেলপ হৈ আছে। সেইকাৰণে এতিয়া তাত ৰাস্তা ঘাট বনাবলগীয়া নাই, ইৰোচন প্ৰটেকশ্যন দিবলগা নাই, অন্যান্য ধৰণৰ স্কুল চিস্কুলবিলাক আগৰ পৰাই যথেষ্ট ভাল হৈ আছে। সেইকাৰণে এতিয়া তাতে কিছুমান তেনেকুৱা আদৰ্শমূলক কাম কৰিছে, কিন্তু অসমৰ ভৌগোলিক যিটো ইয়াৰ চাৰিসীমা প্ৰায় 1400-1400 কিলোমিটাৰ ব্যাসাৰ্ধত অসমখন আছে, পাহাৰ, ভৈয়াম, চৰ, চাপৰি, নদী, এই ধৰণে কি ধৰণে আছে আপোনালোকে গোটেই অসমখনৰ ভৌগোলিক চাৰিমাটো জানে। কিন্তু দিল্লীখন মই ক'লোৱেচোন একেদিনা ৰাতিপুৱা যদি আপুনি 4 বজাত ওলায় আপুনি 7 বজালৈকে গোটেই দিল্লীখন, এটা কথা মই ক'ব বিচাৰোঁ যে দিল্লীখন এখন পৌৰসভা, দিল্লীখন ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে আৰু মই বহুত দিনৰ পৰাই কৈ আহিছোঁ, কাৰণ দিল্লীখন আপুনি গোটেই একেদিনৰ ভিতৰতে 60-70 কিলোমিটাৰ ব্যাসাৰ্ধত দিল্লীখন আছে, তাত ৰেভিনিউ বহুত জেনেৰেট হয়, তাৰপৰা বহুত ৰেভিনিউ পোৱা যায়, আৰু লগতে ইতিমধ্যে কেপিটেল হোৱাৰ কাৰণে দিল্লীখন আগৰ পৰাই বহুত ডেভেলপ হৈ আছে। সেইকাৰণে এতিয়া তাত ৰাস্তা ঘাট বনাবলগীয়া নাই, ইৰোচন প্ৰটেকশ্যন দিবলগা নাই, অন্যান্য ধৰণৰ স্কুল চিস্কুলবিলাক আগৰ পৰাই যথেষ্ট ভাল হৈ আছে। সেইকাৰণে এতিয়া তাতে কিছুমান তেনেকুৱা আদৰ্শমূলক কাম কৰিছে, কিন্তু অসমৰ ভৌগোলিক যিটো ইয়াৰ চাৰিসীমা প্ৰায় 1400-1400 কিলোমিটাৰ ব্যাসাৰ্ধত অসমখন আছে, পাহাৰ, ভৈয়াম, চৰ, চাপৰি, নদী, এই ধৰণে কি ধৰণে আছে আপোনালোকে গোটেই অসমখনৰ ভৌগোলিক চাৰিমাটো জানে। কিন্তু দিল্লীখন মই ক'লোৱেচোন একেদিনা ৰাতিপুৱা যদি আপুনি 4 বজাত ওলায় আপুনি 7 বজালৈকে গোটেই দিল্লীখন,